আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে মই অৰুণিমা মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই লৈ আহিছোঁ এটা স্ক্ৰীন প্ৰিন্টিঙৰ ভিডিঅ'। এযোৰ মেখেলা চাদৰ অতি কম সময়ৰ ভিতৰতে কেনেকৈ বনাই ল'ব পাৰি তাকে আজি ভিডিঅ'টোত দেখুৱাম। আহকচোন মই শিকাৰ লগতে আপোনালোকে শিকক আৰু মোৰ ভিডিঅ'সমূহ চাই যদি ভাল পায় তেতিয়াহ'লে মোৰ চেনেলটো সাবস্ক্ৰাইব আৰু লাইক কৰি দিব। বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এইখন বগা চাদৰত মেখেলা চাদৰত মই কৰিম কলা ৰঙেৰে। এই কলা কেনেকৈ মিহলাও চাই থাককচোন। ৰং গোটা হৈ আছে। মই 2 চামুচ ৰং ললো, কলা ৰং। ইয়াত আমি ৰেডিউচাৰ মিহলাম। এইটো ৰেডিউচাৰ। ৰেডিউচাৰৰ লগত ৰংখিনি সম্পূৰ্ণৰূপে মিহলি হৈ যাব লাগিব। গোটা হৈয়ে আছে আৰু ৰেডিউচাৰ দিম। ৰংটো এনেকুৱা টাইপৰ কৰি ল'ব লাগিব। এতিয়া আমি চাদৰখনত কৰি যাম। চাই থাককচোন কেনেকৈ কৰোঁ। এতিয়া মোৰ ডিজাইনটো এটা গোলাপ ফুলৰ ডিজাইন। এইটো এই স্ক্ৰীনখন কিন্তু মই ঘৰতে বনাইছোঁ। যদি আপোনালোকে স্ক্ৰীন বনোৱা ভিডিঅ' চাব বিচাৰে তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব। মই নেক্সট ভিডিঅ'ত এইখন কেনেকৈ বনালোঁ এই স্ক্ৰীনখন মই নেক্সট ভিডিঅ'ত দি দিম। আপোনালোকে কমেণ্ট কৰি জনাব। এইটো ডিজাইন ইয়াতে এটা মই কৰি যাম। প্ৰথমতে কাগজত কৰি চাম ডিজাইনটো উঠে নে নুঠে। এনেকৈ চাওকচোন ইয়াত কি ধুনীয়া ডিজাইনটো উঠিছে। এতিয়া মই কাপোৰযোৰত কৰি যাম।
পিছত সেইটো সাইডতো দি যাম বৰ্তমান এইটো সাইডত দি লও চাই থাককচোন স্ক্ৰীনখনত এনেকৈ ৰংহে অলপ জোৰকৈ খচি দিব তেতিয়াহে তললৈ ৰংটো সোমাই যাব ডিজাইনটো ভালকৈ উঠিব অলপ জোৰকৈ খচি দিব या मोर दोटा फाले हुई गल एतिया मैं মাজত কৰি যাম ব্লাউজ পিসটো এনেদৰে দুটা দি যাম মেখেলাখন আৰু চাদৰখন কমপ্লিট হৈ গ'ল এতিয়া ব্লাউজটো এনেকৈ সৰুকৈ দুটা দি দিম
কাপোৰযোৰ কমপ্লিট হৈ গ'ল মেখেলা চাদৰ আৰু ব্লাউজৰ পিছৰ সৈতে চাওকচোন কিমান ধুনীয়া হৈছে